কপাল খুলিল নলবাৰীৰ সৰিয়হতলীৰ মিস্ত্ৰীৰ সহায়কৰ নাম কৃপাল বৈশ্য নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ প্ৰথম পুৰস্কাৰ বিলাসী হুণ্ডাই আইটেন অন্তপুৰিল নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ পুৰস্কাৰক লৈ জল্পনা কল্পনা নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ প্ৰথম পুৰস্কাৰ আছিল বিলাসী হুণ্ডাই আইটেন বাহন এই প্ৰথম পুৰস্কাৰ লাভ কৰিছে নলবাৰীৰ সৰিয়হতলীৰ যুৱক কৃপাল বৈশ্যই কৃপাল বৈশ্যই মিস্ত্ৰীৰ সহায়ক হিচাপে কাম কৰে কৃপাল বৈশ্যৰ পিতৃয়ে দিন হাজিৰা কৰি পৰিয়ালটো পোহপাল দিছে কৃপালে পুৰস্কাৰ লাভ কৰাত স্বাভাৱিকতে আনন্দত আত্মহাৰা হৈ পৰিছে পৰিয়ালটো সৌভাগ্যশালী কৃপালে বিলাসী বাহনখন চাবলৈ ইতিমধ্যে উপস্থিত হৈছে নলবাৰী হৰিমন্দিৰৰ প্ৰাংগণত নমস্কাৰ মোৰ নাম শ্ৰী কৃপাল বৈশ্য মোৰ ঘৰ হৰিহাতলীত নলবাৰী হৰিহাতলীত প্ৰথম পুৰস্কাৰটো মই পালোঁ মই ভবাই নাছিলোঁ প্ৰথম পুৰস্কাৰটো যি পাম হৰিমন্দিৰৰ পৰা দুটা টিকট কাটিছিলোঁ তাৰে এটাত পালোঁ প্ৰথম পুৰস্কাৰটো পালোঁ এটাত পঞ্চাছ টকা আছিল পঞ্চাছ টকা দুটা আঢ়ৈশ টকা তাৰ ভাল লাগিছে পাম বুলি ভবা নাছিলোঁ আগতেও কাটিছিলোঁ এনেকৈ এইবাৰ পালোঁ ভাল লাগিছে মই টাইলছ মিস্ত্ৰীৰ লগত যোগালি কাম কৰোঁ আজি ভালেই লাগিছে বহুত ভাল লাগিছে নাই ভবা নাই পাম বুলি এইবাৰ পালোঁ আৰু নিজে বহুত ভাল লাগিছে নিজে সুখী উত্তম ৰাস মহোৎসৱ যি হৰিমন্দিৰৰ তৰফৰ পৰা উপহাৰ পত্ৰ খেল অনুষ্ঠিত কৰা হৈছিল তাত আজি আমি গম পালোঁ যে প্ৰথম পুৰস্কাৰযোৰ ওচৰৰে হৰিয়াতলী গাঁৱৰ কৃপাল বৈশ্য নামৰ এজন নিম্ন মধ্যবিত্ত পৰিয়ালৰ যে টাইলছ মিস্ত্ৰীৰ যোগাৰী তেখেতে পাইছে তেখেতে পোৱাৰ কাৰণে আমি হৰিমন্দিৰ সমিতি তথা হেৰিৰ পৰা নথৈ সুখী আৰু আনন্দিত তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট কাৰেণ্ট আছাম কপাল খুলিল নলবাৰীৰ সৰিয়হতলীৰ মিস্ত্ৰীৰ সহায়কৰ নাম কৃপাল বৈশ্য নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ প্ৰথম পুৰস্কাৰ বিলাসী হুণ্ডাই আইটেন অন্তপুৰিল নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ পুৰস্কাৰক লৈ জল্পনা কল্পনা নলবাৰীৰ ৰাস মহোৎসৱৰ উপহাৰ কুপন খেলৰ প্ৰথম পুৰস্কাৰ আছিল বিলাসী হুণ্ডাই আইটেন বাহন এই প্ৰথম পুৰস্কাৰ লাভ কৰিছে নলবাৰীৰ সৰিয়হতলীৰ যুৱক কৃপাল বৈশ্যই কৃপাল বৈশ্যই মিস্ত্ৰীৰ সহায়ক হিচাপে কাম কৰে কৃপাল বৈশ্যৰ পিতৃয়ে দিন হাজিৰা কৰি পৰিয়ালটো পোহপাল দিছে কৃপালে পুৰস্কাৰ লাভ কৰাত স্বাভাৱিকতে আনন্দত আত্মহাৰা হৈ পৰিছে পৰিয়ালটো সৌভাগ্যশালী কৃপালে বিলাসী বাহনখন চাবলৈ ইতিমধ্যে উপস্থিত হৈছে নলবাৰী হৰিমন্দিৰৰ প্ৰাংগণত নমস্কাৰ মোৰ নাম শ্ৰী কৃপাল বৈশ্য মোৰ ঘৰ হৰিহাতলীত নলবাৰী হৰিহাতলীত প্ৰথম পুৰস্কাৰটো মই পালোঁ মই ভবাই নাছিলোঁ প্ৰথম পুৰস্কাৰটো যি পাম হৰিমন্দিৰৰ পৰা দুটা টিকট কাটিছিলোঁ তাৰে এটাত পালোঁ প্ৰথম পুৰস্কাৰটো পালোঁ এটাত পঞ্চাছ টকা আছিল পঞ্চাছ টকা দুটা আঢ়ৈশ টকা তাৰ ভাল লাগিছে পাম বুলি ভবা নাছিলোঁ আগতেও কাটিছিলোঁ এনেকৈ এইবাৰ পালোঁ ভাল লাগিছে মই টাইলছ মিস্ত্ৰীৰ লগত যোগালি কাম কৰোঁ আজি ভালেই লাগিছে বহুত ভাল লাগিছে নাই ভবা নাই পাম বুলি এইবাৰ পালোঁ আৰু নিজে বহুত ভাল লাগিছে নিজে সুখী উত্তম ৰাস মহোৎসৱ যি হৰিমন্দিৰৰ তৰফৰ পৰা উপহাৰ পত্ৰ খেল অনুষ্ঠিত কৰা হৈছিল তাত আজি আমি গম পালোঁ যে প্ৰথম পুৰস্কাৰযোৰ ওচৰৰে হৰিয়াতলী গাঁৱৰ কৃপাল বৈশ্য নামৰ এজন নিম্ন মধ্যবিত্ত পৰিয়ালৰ যে টাইলছ মিস্ত্ৰীৰ যোগাৰী তেখেতে পাইছে তেখেতে পোৱাৰ কাৰণে আমি হৰিমন্দিৰ সমিতি তথা হেৰিৰ পৰা নথৈ সুখী আৰু আনন্দিত তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট কাৰেণ্ট আছাম